মই এটা সুন্দৰ আবল ক'ম আচলতে আজিকালি সহনাই দেখা পায় যে অবৈধ সম্পৰ্ক মানে যদি কোনোবাই হিন্দু ছোৱালী যদি মুছলিম ল'ৰাক যদি ভাল পায় সম্পৰ্ক হৈ যায় বা মুছলিম ল'ৰাই যদি হিন্দু ছোৱালীৰ লগত প্ৰেম হৈ যায় তেনেস্থলত আপোনালোকে কি কৰিব এটা বৰ সমজুৱাভাৱে বহুত এটা ডাঙৰ ইছ্যু হৈ যায় গতিকে তেনেস্থলত কি কৰিব তেনেস্থলত যদি বহুত ডাঙৰ এটা গণ্ডগোল লগাৰ যেতিয়া মানে এটা হেৰি থাকে সমাজত যাতে এটা বহুত ডাঙৰ বিশৃংখলৰ সৃষ্টি যাতে নহয় যদি হোৱাৰ সম্ভাৱনা থাকে তাৰ কাৰণে দুয়োফালৰ ঘৰৰ যেতিয়া মান্তি নাথাকিব তেতিয়া এই দুয়োটাকে এৰুৱাবৰ কাৰণে কি কৰিব লাগিব বৰ এটা সুন্দৰ মানে পদ্ধতি ক'ম যদি এই পদ্ধতিটোত কাম কৰে তেনেহ'লে নিশ্চয় চিছাত কাম কৰিব প্ৰথমতে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে স্কিপ নকৰিব তেতিয়া বস্তুখিনি বুজিব খুব ধুনীয়াকৈ বুজি পাব মই ক'ম সুন্দৰকৈ বুজি কেনেকৈ কৰিব লাগিব প্ৰথমতে আপোনালোকে এটা শিঙি মাছ আনিব লাগিব যিটো শিঙি মাছ বুলি কওঁ আমি এটা শিঙি মাছ আনি শিঙি মাছটোৰ আনি কিনে মৰা নহয় জিন্দা শিঙি মাছ লাগিব ঘৰতে প্ৰথম দিনা আনি থ'লেই হ'ল ঠিক শনিবাৰে শিঙি মাছটো লাগিব আপোনাক শনিবাৰে আৰু শনিবাৰৰ দিনাখনেই এটা আয়াত আছে এই আয়াতটো আপুনি লিখিব লাগিব জাৱাল ৱাক্টত এই জাৱালৱটো কোনখিনি সময়ত মই ইমানখিনি ভিডিঅ'ৰ ভিতৰত ক'ব নোৱাৰোঁ যিসকলে জানে কৰি ল'ব ন নাজানাসকলে মোক যোগাযোগ কৰি ল'ব পাৰে মই জনাই দিম জাৱাল বাকটোৰ এটা আয়াত লিখিব ৱাল কইনা বাইনা আ ইলাউম কিয় মা এই আয়াতটো পঢ়িব লিখিব এনেকুৱা চাহ কাগজ এখনত লিখিব লিখি কিনে ওপৰত ছোৱালীৰ নাম তলত ল'ৰাৰ নাম এনেকৈ লিখিব কৰ্চিন আৰু মাছটো এৰি দিব লিখি ইয়াতে বান্ধি দিব ডিঙিত যাতে খুলি নাযায় আৰু পানীত এৰি দিব চাব এসপ্তাহৰ ভিতৰত পূৰা ডিষ্ট্ৰয় হৈ যাব একদম জুদা হৈ যাব ভিডিঅ'টো ভাল লাগিল অকণমান শ্বেয়াৰ কৰি দিব লাইক কৰিব ছাবস্ক্ৰাইব কৰিব নাপাৰিব চেনেলটো